বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইয়ামাহা ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ এফ জি এক্স আৰু ফিউচাৰা কুকৱেৰ ৰঙৰ টেমাবোৰ ষ্ট'ৰ ৰুমত থম বুলিহে কৈছিল তা বেছি মোৰ লগত লাগি থাক ৰঙৰ টেমাটো নি মই ক'ৰবাত বেচিছো কথা অলপ চাই চিতি কবি কিন্তু মই কোৱা নাই আপুনিহে কৈছে তুমি ৰঙৰ টেমা চুৰ কৰিছিলে নাই কোৱা কি মই ৰঙৰ টেমা চুৰ কৰিছো গদায়ে তিনিজনী বিয়া পতাৰ ধান্দা কৰি আছে হৰি পালেহি আকৌ পালোহি দিয়ক আজি কলকমলা একো অনা নাই কিয় নহয় আপুনি কলকমলা মানুহক উপহাৰ দি থাকে যে আপুনি জ্বলিছে হে নাই জ্বলা মই কিয় জ্বলিম আপুনি কিবা সোণৰ মোহৰ উপহাৰ দিছে নে কাৰোবাক হেই নজ্বলাৰ কাৰণেহে তেনেকে কৈছে ছাৰ কিবা বিচাৰিছে কাগজ এখন বিচাৰি আছো হে হেৰি গদাধৰ আহি পালেহি ছাৰ কালি গদাধৰে তৰামাইক কল দিছিলে নহয় ছাৰ এই দিয়া লোৱা কাৰবাৰটো অলপ বন্ধ কৰিব নোৱাৰিনে আপুনি এবাৰ কৈ দিবচোন লোকৰ কামবোৰত যে আপুনি মাথা মাৰি থাকে নিজৰ কামবিলাকত অলপ মন দিবচোন হয় হয় কৰিছে কৈছো কি নহয় আপুনি বিচাৰি থকা কাগজখন বিচাৰি দিছো মই কি কাগজ বিচাৰি আছোনো নাজানো বহি থাকক যাওক যাওক হ'ব কাম বিচাৰি আহে মাথাত ঘিউ বোলা বস্তুটো আছে নে নাই নিজৰ কামখিনিকে ভালকৈ নকৰে কন্ট্ৰেক্ট লাগে ছাৰ কেতিয়া আহি পালে হল অলপ সময় আপোনাৰ খবৰটো শুনি বৰ ভাল লাগিছে দেই কি খবৰ হে কিয় চৰকাৰে যে আপোনাক সাহসিকতাৰ পুৰস্কাৰ দিছে ক'ত শুনিলা তুমি আৰে থানা চবেই জানে আপুনি গম নাপায় হে ভাল খবৰ হা মই দেখোন গমেই নাপাওঁ ছাৰ কথাটো আপুনিও শুনিছে নেকি বাৰু কোনটো কথা চৰকাৰে যে মোক সাহসিকতাৰ পুৰস্কাৰটো দিব ক'ত শুনিলেনো কমলে শুনিছে হয়নে বাৰু কমলকে সোধকগৈ যাওক ঠিক আছে ছাৰ এই কমলৰ দিনে দিনে বদমাছিবিলাক বাঢ়ি গৈছে নমস্কাৰ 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 কথাটো আপুনিও শুনিছে নেকি বাৰু কি কথা মোক যে সাহসিকতাৰ পুৰস্কাৰ দিয়া কথাটো নাই শুনা মই বেলেগ এটা কামতো আহিছিলো এ নাই নাই সময় নাই দেই মোৰ আপুনি বেলেগক কওকচোন এ দাদা শুনকচোন এ মই এতিয়া কাক কওঁ সুস্মিতা তুমিও শুনা নাই নাই শুনা কমলেচোন শুনিছে আপোনাক এনে কি কাৰণত সাহসিকতাৰ পুৰস্কাৰ দিব বুলি ভাবিছে সাহসৰ কাৰণে আপুনি ক'ত সাহসৰ প্ৰদৰ্শন কৰিছিলে কমলে এনেই হৈছে চৰকাৰে চাগে মোৰ কিবা এটা সাহস দেখিছে কমল কমল ফোন হেৰাইছে আপোনাৰ এনে ফোনটোৰ পিকচাৰ কোৱালিটি কেনেকুৱা ভাল ভিডিঅ' শ্ল' মোশ্যন হয় কেণ্ডিড ফটো উঠিব পাৰি পাৰি সব হয় আপুনি কমপ্লেইনটো লওক না লৈ আছো তো এক ছেকেণ্ড ৰবচোন ছাৰ মানুহ এজন আহিছে তেওঁৰ বুলি ফোনটো হেৰাইছে হয় নেকি ছাৰ ফোনটোৰ কিন্তু ফটো কোৱালিটি বালা ভিডিঅ' কোৱালিটিও বালা শ্ল' মোশ্যন আছে কেণ্ডিড ফটো উঠিব পাৰি ক'ৰ পৰা হেৰাইছে নাজানো ছাৰ কেতিয়া হেৰাইছে নুসুধিলো নহয় সেইবিলাক সুধিব লাগে নে ফটো ভিডিঅ'ৰ কোৱালিটিৰ কথা সুধিব লাগে কোনটো সুধিব লাগে ননচেন্স
আপোনাৰ মানে মোবাইল হেৰাইছে ন? আপোনাৰ কি নাম? প্ৰতাপ মোৰ। আচ্ছা, আপুনি কি কৰে? মই ব্যৱসায় কৰো। ব্যৱসায়? হয়। কিহৰ ব্যৱসায়? মোৰ ইলেক্ট্ৰনিকৰ দোকান আছে। ইলেক্ট্ৰনিক্স? হয়। কি কি পায় তাত? এই ধৰক টিভি পায়, ফ্ৰিজ পায়, এচি পায়, গিজাৰ পায়, চব পায়। আপুনি এফআইআৰ আনিছে? নাই না, মই এতিয়া লিখি দিম। এনে লিখিব ৰব, মই আহি আছো। ছাৰ, বাহিৰত যে মানুহজন আছে, মোবাইল ফোনটো যে হেৰাইছে, হয়, সোধপোছ কৰিছে, হয়, মানে ছাৰ তেখেতৰ ইলেক্ট্ৰিকেল গুডছৰ ব্যৱসায় আছে আৰু তেখেতৰ দোকানত ফ্ৰিজ, এচি এইবিলাক চব পায়। আমি আমাৰ এচিটো তেখেতৰ তাপাই আনিব পাৰোঁ দেখোন। মোবাইলটো ক'ৰ পৰা হেৰাইছে? সোধা নাই ছাৰ। কেতিয়া হেৰাইছে? নাজানো। এচি ফ্ৰিজৰ কথাহে সুধিছে। অঁ, মানুহজনে এচি ফ্ৰিজৰ কমপ্লেইন দিবলৈ থানালৈ আহিছে। ঘৰৰ পৰা হেৰাইছিল? অঁ, মোৰ বেডৰুমৰ পৰা হেৰাইছিল। সেইটো টাইমত ঘৰত কোন কোন আছিলে? মই আছিলো, মোৰ ৱাইফ আৰু 6 বছৰীয়া বাচ্ছাটো আৰু কাম কৰা ছোৱালীটো। আপোনাৰ কাৰোবাৰ ওপৰত সন্দেহ হয় না? কাম কৰা ছোৱালীটোৰ ওপৰত সন্দেহ হৈছে। কথাটো দেখোন কোনেও গমেই নাপায়। কোনটো কথা? এই মোক সাহসিকতাৰ পুৰস্কাৰ দিয়া কথাটো। হে, আপোনাক দিয়া নাই নহয়, দিব লাগে বুলিয়ে কৈছে। তুমিয়ে ক'লা দেখোন দিব বুলি। সেইটোৱে দিব, মানে দিব লাগে। আচ্ছা, মোক সাহসিকতাৰ পুৰস্কাৰ কিয় দিব লাগে তুমি মোক কোৱাচোন। বস্তু যিটো জুই চাই দাম, এই দামৰ সময়ত দুজনীকে ৱাইফ আপুনি পুহি আছে, কম সাহসৰ কথানে? সেইকাৰণে আপোনাক সাহসিকতাৰ পুৰস্কাৰ দিব লাগে। ফটো আমি এটা সীমা আছে, কথা বেয়া হৈ যাব কিন্তু। ঘৰত কিবা এটা বস্তু চুৰ হলে আমি ঘৰৰ কাম কৰা মানুহখিনিৰ ওপৰত ব্লেম দিওঁ, বেয়া কথা। সৰু মানুহ হ'ল বুলিয়ে প্ৰত্যেকটো কথা তেওঁলোকৰ ওপৰত ব্লেম দিব নাপায়। ছাৰ, ঘৰখনত বাহিৰা মানুহ বুলিবলৈ তাইহে আহে। তেওঁ বেগটো চেক কৰিছিলে নাই? কৰিছিলোঁ ছাৰ, কিন্তু নাপালোঁ। তাই চাগে ক'ৰবাত লুকুৱাই থৈছে। ঠিক আছে, আমি এটা এনকোৱাৰী কৰিম, আপোনালোকৰ ঘৰলৈও যাম। আপুনি এতিয়া গৈ থাকক। ঠিক আছে। ছাৰে কিবা ক'লে? অঁ, এপাক যাম বুলি কৈছে। যাবনে বাৰু? যাব যাব, এতিয়াই যোৱা হ'লে ভাল আছিলে। অলপ দেৰিকে যাব দিয়ক। সোনকালে গ'লে ভাল আছিল, নহ'লে আপুনি বলক না। ছাৰে নোখোৱাকে আমি যাব নোৱাৰিম নহয়। ছাৰক মই ৰিকুৱেষ্ট কৰি দিওঁ। আপুনি বৰ সামৰ দে। হেৰি, ছাৰে যাম বুলি কৈছে। যাব তেনেহ'লে। এতিয়াই যাব লাগিছিলে, মোবাইলত বৰ ইম্পৰ্টেণ্ট বস্তু আছে। কি বেলেগ বস্তু আছেনো? বৰ ইম্পৰ্টেণ্ট বস্তু আছে। মানে বেলেগ মাইকী মানুহৰ ফটো, ভিডিঅ', মেছেজ এইবিলাক নাইতো? মই তেনেকুৱা ধৰণৰ মানুহ নহয়। হ'বও পাৰে, আজিকালি এইবিলাক চলি আছে ন? চলি থাকিব পাৰে, মই তেনেকুৱা ধৰণৰ মানুহ নহয়। অ'কে, ডোন্ট মাইণ্ড হ'লটো। ইটছ অ'কে, তেনে বলক। ক'লো কেলৈ কথাটো নকলা? যা, নেলাগে, যাওক শুনিব। ধেমালি কৰিছিলো। ধেমালি কৰিবলৈ আহিছে? হেৰি নহয়, সিদিনা সেই থানাৰ পৰা হবলা ৰংখিনি চুৰ কৰি আনিবলৈ বিচাৰিছিলে। যদি জীৱনৰ ৰংবোৰে লুকা ভাকু খেলে। কি কৰি আছা? হয় নেকি? অঁ, মই নিম নিম নিম, লৈ যাম লৈ যাম। অ'কে, ঠিক আছে, ৰাখিছোঁ। হা, ঐ, কি চাই আছ? আপুনি ইমান শকত কিয়? এনে আৰু। আৰু মই ক্ষীণ কিয়? সেইটো তইহে জানিবি। নহয় নহয়, আপুনি কওকচোন মই কিহৰ কাৰণে ক্ষীণ? আৰে বাবা, মই ভালকে খাওঁ কাৰণে মই শকত। মইতো ভালকে খাওঁ, মোৰ খানাবোৰ কলৈ যায়? আকৌ এটা নতুন টেনচন দিলে নহয়, মোৰ খাদ্যবোৰ কলৈ যায়? বলক না, এতিয়াই গৈ ইনকোৱাৰীটো কৰিব। ছাৰ যাম বুলি কৈছে দেখোন। ছাৰৰ দেৰি হ'ব, আপুনি বলক না। মই নাযাওঁ।
মই পকেট খৰচ কিবা এটা দিম, বলক না। হৰি, পুলিচে পকেট খৰচৰ কাৰণে কাম নকৰে, মনত ৰাখিব। সৰি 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 সৰি। হেৰি, তুমি কিয় আহিলা? হয় ছাৰ, হয় হয়, হ'ব ছাৰ, মই কৰি দিম। ঠিক আছে, অ'কে ছাৰ। মোবাইলটি পালো, এইটো ছাৰ মোৰ ৱাইফ। বহক। ছাৰ মোবাইলটো পাই লৈ আহিছে। ক'ত পালে? আমাৰ ল'ৰাটোৱে চাদৰ ওপৰত মোবাইলটোত কিবা চাই আছিল। কিবা চাই আছিল মানে কি চাই আছিল? কিবা কাৰ্টুন চাৰ্টুন চাই আছিল চাগে। আপুনি ব্ৰাউজিং হিষ্ট্ৰীটো চোৱা নাই? নাই চোৱা। এইবিলাকে হৈছে আমাৰ গাৰ্জেনসকলৰ ভুল। প্ৰথম ভুলটো হৈছে ল'ৰা ছোৱালীৰ হাতত মোবাইলটো তুলি দিয়া। উপায়টো নাই ছাৰ, আজিকালিতো অনলাইনতে ক্লাছ হয়। ৰাইট, আপোনাৰ কথাটো হয়, কিন্তু ক্লাছৰ বাকী সময়খিনিত তেওঁলোকৰ হাতত মোবাইলটো তুলি দিব নালাগে। যদি মোবাইলটো লৈও আমি গাৰ্জেনসকলে মনিটৰিং কৰিব লাগে যে মোবাইলত তেওঁ কি কৰিছে, কি চাই আছিল। এইবিলাক চাৰ্চ নকৰাৰ বাবে সৌ সিদিনা কিমান ডাঙৰ ঘটনা এটা হৈ গ'ল, আপোনালোকে নিশ্চয় জানে। হয় ছাৰ। সময়বোৰ এতিয়া বৰ বেয়া। টেকন'লজিৰ ডেভেলপমেণ্ট যেনেকৈ আমাৰ বাবে আশীৰ্বাদ, সমানে সমানে আকৌ অভিশাপো। গতিকে আমি গাৰ্জেনসকল লগাতকৈ বেছি কনচিয়াছ হৈ থাকিব লাগে, নহ'লে কিন্তু নভবা কথা এটা হৈ যাব। তেতিয়া দুখ কৰি একো লাভ নহ'ব, বহুত দেৰি হৈ যাব। ঠিকেই কৈছে ছাৰ, আজিৰ পৰা আমি কনচিয়াছ হৈ থাকিম। এওঁ বাৰু ইমান সময় নাপায়, মই বেছিয়ে কনচিয়াছ হৈ থাকিম, মাকৰ দায়িত্বটো অলপ বেছি। বোলো শুনিছে, ক'ত আছে নোহা? অহ, ইয়াতে আছে। হেৰি নহয়, কি নহ'ল আকৌ তৰচডালৰ? নজ্বলা হ'ল দেখোন। এইটো লাগি থকাতকৈ দেখোন আপুনি নতুনকৈ এটা কিনি আনিব পাৰে। তোমাৰ বেমাৰ আজাৰ হ'লে বেমাৰটো ঠিক নকৰি বেলেগ এজনী আনিলোঁ নে? কথা সুধিবই নাপায় আপোনাক, হেই মনটো বেয়া কৰি দিলে। চব কথাতে ফটো আমি, আজিলৈকে পোনকৈ কথা এটা উত্তৰ নাপালোঁ মই। বেটেৰীডাল গ'ল হ'বলা, কামুৰি দিবলৈও ডাঙৰ হ'ল নহয়। মোৰ কি ৰং কিনিব পৰা অকাত নাই নেকি? মই নাজানো বুলি ভাবিছে, গাৰ্গে মোক কেনিয়ে কব। তাৰপিছত আৰু আমি ইটোৱে সিটোক চুৰ ধৰিছো, সিটোৱে ইটোক চুৰ ধৰিছো, পিছতহে গম পাইছো চুৰাণ কোনো বাহে। শুন, কে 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 ৰংবোৰ নিওঁতে তৰামায়ে ধৰা পেলালে, ৰংবোৰ তাতে পেলাই কে কে উধা। তাৰপিছত আৰু এয়া খাটনিয়াই ৰং নিব বিচাৰিছিল। অঁ, হেৰি মই কৈছো বুলি নক'ব আকৌ দেই, আহিছো। ৰঙৰ টেমাটো মই নিছো বুলি কৈছে। নাই কোৱা সঁচা? আৰে সঁচাকে মই নাই কোৱা, এইবিলাক আমাৰ থানাৰ ভিতৰুৱা কথা। আপোনাৰ ৱাইফ হলেও মই মণিক এইবিলাক কথা কিয় কম বাৰু? এষাৰো এষাৰ ছাৰকতো কোৱা নাই। ছাৰক কিয় কম বাৰু? ছাৰক ক'লে আপোনাক গালি পাৰিব, সেইটো কি মই ভাল পাম? এষাৰো এষাৰ, কিন্তু চাব যদি মই পিছত গম পাওঁ আপুনিহে কৈছে তেতিয়া। ৰাম, মই নকওঁ হে। তেতিয়াহ'লে মণিক কথাটো কোনে ক'লে? তৰামায়ে ক'লে চাগে। এইষাৰ হে এষাৰ। অব আগফালে চিৰিছে, নেলু চিঙি দিছো, তুমি পিছফালে কি কৰি আছা? পাচলি ধুই আছো।
ভাত বনোৱা নাই এ বেঙা ভাত নবনাই নহয় ভাত ৰান্ধেহে এ বনোৱা বা আন্ধা লাষ্টটো খাবই লাগিছে মই বেলেগ কথা কও দেই তই আচ্ছা আজি ভাতৰ লগত কি যাব মাছ কেতেমান লৈছিলোঁ এই বাছুতে কুছুতে দেৰি হ'ল তাকে বনাম আৰু ইছিছিছি মাছৰ নাম নলবাও বাই কিয় কিচকিচাই যায় সেয়াও যদি নাচে গোন্ধটোতো অকমান আছে মাছ আছে নে নাচে মিলে নে নিমিলে কি ধুনীয়াকে বনাম কিয় নেযাব কি হল আকৌ কি খাবলৈ মন গল তহে জানিবি খাটনিয়া থানাখন নতুনকৈ ৰং কৰি দিয়াৰ পিছত ভাল লগা হৈছে ন ধুনীয়া লগা হৈছে এই ৱাল পেপাৰটো লগাই দিয়াই একে সোণত সুৱগা চৰিছে কিন্তু এই গোটেইকেইটা ৰুমত এনে ৱাল পেপাৰ লগোৱা হয় ভাল নেদেখিলে যেন নালাগে এইটো কাৰণে এইটো ৰুমতে লগাই দিলোঁ শুনকচোন ষ্টাফে আকৌ বেয়া পাইছে নেকি নাই নাই কিয় বেয়া পাব এইটো ৰুমত এতিয়া আচলতে এচি এটা লাগে এই নালাগে দিয়ক পুলিচ হয় আৰু এচি খাই থাকিলে হৈছে আৰু হে প্ৰভু ছাৰক মানে ৰঙৰ কথাটো কোনো কোৱা নাই কি হ'ল নাই একো হোৱা নাই এই মোৰ বন্ধু এটাই সদায় তাৰ ফ্লেটটো চাবলৈ মাতি থাকে এদিন দুয়োটাই গৈ আহিম দিয়ক যাম ঠিক আছে নাই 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 ছাৰে গম পোৱা নাই ফাইনেল ফাইনেল কি ফাইনেল নহয় ফ্ৰেণ্ডজনৰ তাত যোৱাটো অঁ যাম যাম আপুনি আগতীয়াকৈ কৈ দিব টাইমটো খাটনিয়াৰ আপুনি যিমান শিয়াল মই তাতকৈ আকৌ ডাবল শিয়াল ৰি থেংক ইউ চ' মাছ কিয় দিছো আকৌ নহয় কিয় থেংক ইউ দিছে সেইটো কওকচোন আৰে ফ্ৰীতে দিয়া বস্তু এটা লৈ থবলৈ কিয় টান পাইছে আৰে দিছেনো কিয় বেয়া বস্তু দিছো জানো ইমান প্ৰশ্ন কিয় কিয় থেংক ইউ দিছে মই নাজানো বুলি ভাবিছে ছাৰক নাই কোৱা বুলি ভাবিলে ভাল টুপি এটা পৰিছে তৰকাৰীখন আজি বৰবাদহে হৈ যাব নেকি বাৰু অ মইনা কলিতা অ বৌ বা কেনেকে কামৰ সময় দিগদাৰ কৰি থাকে কিয় চিঞৰি আছ তই যাবনে তই দেখিছ নে নাই মই এতিয়া ভাত বনাই আছো মই কলকো যাব নোৱাৰো দেই তোমাৰ কথা নকৈছো
তেতিয়ালে কোন কলে যোৱা কথা কৈছ? মানে তিতা কেলা মাছে যাবনে? বা হি তেতিয়া পা কেনেকে তিতা কেলা ৰেচিপিতে লাগি আছে সাসুন? নহয় ও টকাইখন বেয়া হৈ গলে মো মাথাটো বেয়া হৈ যাব। এই আমি হে খাম, তই ধৰফৰাই আছ কেলে? বা তোমালোকে খাবা খালি টকাইখন বৰবাদ হ'বনে লাগিছে? হ'ব, আমাৰ এবোৰ আগে পিছে খোৱাৰ অভ্যাস আছে, গতিকে আমি খাব পাৰিম। তেনেকে খাও খা, মোৰনো কি হৈছে? কলে যোৱা, এই সোপা ধুই আনোগে। আজি ঘৰ তিতা কেৰেলা মাছ, তুই বাচন ধুবলৈ যোৱা বৈ? নহলে কোনজনী বোৱাৰীয়েৰে ধুব? এই আধা বুজনে, তই বাচন ধুবি? অ, তিতা কেৰেলা জেনি জেনি, মোৰ ভানুং মাছ জেনি জেনি। বেটা, মই তোৰ বুদ্ধি নাই জনা বুলি ভাবিছ? তোলেও বনাইছো দে। কি কি দা, সিও বোলে ফৈচা লগাব। বঢ়িয়া দেই। অ ছাৰ, মোকো লুকুৱাই দিয়কচোন, মালদাৰ হৈ যাওঁ। তাকে তাকে ৰ, মই ৰেটিংটো চাই আছো কাৰ ফালে পাৰি। আজি খেলখন এনেও ভাল, দাম আজি পূৰা উঠিব। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, য়ামাহা, ৰাইড ফ্ৰী উইথ দ্য অল নিউ FZX আৰু ফিউচাৰা কুকৱেৰ।